নমস্কাৰ তোমালোক সকলোকে আকৌ এবাৰ আৰ্টিছ এডুকেশ্যনৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আমি আজি ডিছকাছ কৰিব ওলাইছোঁ ক্লাছ 2 ইংলিছৰ বোট চেল অন দ্য ৰিভাৰ নামৰ কবিতাটি। এই কবিতাটি মই সম্পূৰ্ণৰূপে অসমীয়া ভাষাত তোমালোকক বুজাবলৈ চেষ্টা কৰিম, সেয়ে তোমালোকে ভিডিঅ'টো শেষলৈ চাই থাকিবা। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এটা কথা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, যিসকল ছাত্ৰ ছাত্ৰী আমাৰ চেনেললৈ প্ৰথমবাৰ আহিছে প্লিজ তোমালোকে চেনেল ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টো এটা লাইক কৰি দিবা। তো ব'লা আমাৰ ভিডিঅ'টোৰ ফালে আগবাঢ়ো। বোটছ চেল অন দ্য ৰিভাৰ্ছ। বোটছ মানে কি বাৰু? বোটছ মানে হৈছে নাও আৰু চেল মানে হৈছে চলি যোৱা। অন দ্য ৰিভাৰ্ছ, ৰিভাৰ্ছ মানে হৈছে নদী। ইয়াত কি কৈছে চোৱা, বোটছ চেল অন দ্য ৰিভাৰ্ছ মানে যিবোৰ নাও সেইবোৰ নদীত চলি গৈ থাকে। এণ্ড শ্বিপ চেল অন দ্য চিজ। এই নাওৰ দৰে ঠিক তেনেদৰে এই যিবোৰ জাহাজ আছে শ্বিপছ, সেইবোৰ ক'ত চলি যায়? সাগৰত চলি যায়। ইয়াত কৈছে বোট চেল অন দ্য ৰিভাৰ্ছ এণ্ড শ্বিপছ চেল অন দ্য চিজ, মানে যিবোৰ নাও আছে সেইবোৰ ক'ত চলে? ৰিভাৰ্ছত মানে নদীত চলে, আৰু যিবোৰ জাহাজ আছে সেইবোৰ ক'ত চলে? সাগৰত চলে। নেক্সট লাইনত কি কৈছে চোৱা, বাট ক্লাউডছ ডেট চেল এক্ৰছ দ্য স্কাই, মানে যিবোৰ মেঘ আছে সেইবোৰ ক'ত চলে? আকাশত চলে। আৰু প্ৰিটিয়াৰ ফাৰ দেন দিছ, আৰু সেই প্ৰিটিয়াৰ মানে কি বাৰু? প্ৰিটিয়াৰ মানে হৈছে ধুনীয়া। সেইবোৰ কি হয় ইয়াতকৈ? এই যিবোৰ মেঘ আকাশত চলি গৈ থাকে সেইবোৰ কি হয়? ধুনীয়া হয়, বহু গুণেই ধুনীয়া হয়। কোনবোৰত কৰা? এই যিবোৰ নাও নদীত চলে আৰু যিবোৰ জাহাজ সাগৰত চলে সেইবোৰ কি হয়? বহু গুণেই সেইবোৰতকৈ বহুত গুণেই ধুনীয়া হয়, যিবোৰ মেঘ আকাশত চলি গৈ থাকে সেইবোৰত কৈছে। আৰু নেক্সট পেৰেগ্ৰাফটোত কি কৈছে চোৱা, নেক্সট পেৰেগ্ৰাফটোত কৈছে যে ডিয়াৰ আৰ ব্ৰিজেছ অন দ্য ৰিভাৰ্ছ। ব্ৰিজেছ মানে কি বাৰু? ব্ৰিজেছ মানে হৈছে যিবোৰ দলং থাকে ৰিভাৰ্ছত সেইবোৰৰ কথা কোৱা হৈছে। ডিয়াৰ আৰ ব্ৰিজেছ অন দ্য ৰিভাৰ্ছ এজ প্ৰিটি এজ ইউ প্লিজ, তোমালোকে বিচৰা ধৰণে সেইবোৰ কি হয়? ধুনীয়া হয়। ডিয়াৰ ব্ৰিজেছ অন দ্য ৰিভাৰ্ছ এজ প্ৰিটি এজ ইউ প্লিজ, যিবোৰ মানে দলং থাকে ৰিভাৰত সেইবোৰ ধুনীয়া হয় আমি বিচৰা ধৰণে, সেইটো কথা কোৱা হৈছে। আৰু তাৰপিছত কৈছে যে বাট দ্য বৌ ডেট ব্ৰিজেছ হেভেন এণ্ড অভাৰটপছ দ্য ট্ৰিজ। বৌ মানে কি? ইয়াত কি কথা হৈছে? ৰেইনবো। ৰেইনবো মানে কি হৈছে? ৰামধেনুৰ কথা কোৱা হৈছে। ডেট ব্ৰিজেছ মানে গমেই পালোঁ, ব্ৰিজেছ মানে হৈছে যে ব্ৰিজ মানে হৈছে দলং, সেইবোৰ কি হয়? হেভেন। হেভেন মানে হৈছে, হেভেনৰ মিনিংটো হৈছে, হেভেন মানে হৈছে তোমালোকে ভাবিব পৰা যায় যে স্বৰ্গ আৰু বা জান্নাতৰ নিচিনা বুজোৱা হৈছে। স্বৰ্গ বা জান্নাতৰ ইয়াত কথা কোৱা হৈছে। এণ্ড অভাৰটপছ দ্য টি। অভাৰটপছ দ্য টি মানে কি কৈছে চোৱা, এইখিনিত কথা কৈছে যে এখন যিবোৰ ৰেইনবো গছৰ ওপৰৰ পৰা দেখা পোৱা যায় আৰু সেইবোৰে কি কৰে? ডেট ব্ৰিজেছ, এখন দলং বনায় হিভেনলৈ জান্নাতলৈ যোৱা এখন কি বনায়? দলং বনায়। এণ্ড বিল এ ৰোড ফ্ৰম আৰ্থ টু স্কাই ইজ প্ৰিটিয়াৰ ফাৰ দেন দিছ, আৰু এই এখন বিল মানে হয় বনোৱা বা গঢ়া, এটা ৰোড মানে হৈছে ৰাস্তা, ফ্ৰম আৰ্থ টু স্কাই, আৰু কি কৰে? এটা ৰাস্তা বনায় ক'ৰ পৰা? আৰ্থৰ পৰা একদম স্কাইলৈ। আৰ্থ মানে হৈছে পৃথিৱী, পৃথিৱীৰ পৰা স্কাইলৈ যোৱা। স্কাই মানে হৈছে স্কাইলৈ যোৱা এটা কি বনায়? ৰাস্তা বনায়। ইজ প্ৰিটিয়াৰ ফাৰ দেন দিছ, এইটো কি হয়? প্ৰিটিয়াৰ মানে হৈছে ধুনীয়া। এই ৰাস্তাটো কি হয়? বহু গুণেই ধুনীয়া। ফাৰ দেন দিছ, এইবোৰৰ পৰা বোট চেল অন দ্য ৰিভাৰ্ছ এণ্ড শ্বিপ চেল অন দ্য চিজ, মানে যিবোৰ আৰ্টিফিচিয়েল বস্তু আছে সেইবোৰতকৈ এই ৰাস্তাটো বহুত গুণেই ধুনীয়া। সেই কথাটি এই কবিতাটোৰ কবিয়ে বুজাবলৈ বিচাৰিছে। কবিতাটিৰ আমি যদি কবিগৰাকীৰ নাম জানিব বিচাৰোঁ, কবিগৰাকীৰ নাম হৈছে ক্ৰিষ্টিনা জিঅৰ্জিনা ৰষ্টেটি। আৰু ইয়াত কিছুমান ৰাইমিং ৱৰ্ড দিয়া হৈছে যিবোৰ তোমালোকৰ পৰীক্ষাত সুধিব পাৰে, তো আমি সেইবোৰ এবাৰ চাই লওঁ। ইয়াৰ প্ৰথম যিটো ৰাইমিং ৱৰ্ড আছে, চেল মানে কি কৈছোঁ? চেল মানে মিনিং আছিলে চলি যোৱা, আৰু ইয়াৰ ৰাইম ৱৰ্ডটো কি হৈছে? মেইল। আৰু এটা ৰাইম ৱৰ্ড আছে, এইটো কৈছে টেইল। আৰু তাৰপিছত কি কৈছে? বাটৰ ৰাইমিং ৱৰ্ড কাট। ৰাইমিং ৱৰ্ড মানে একে মিনিং বুজোৱা ৱৰ্ডবোৰৰ কথা কোৱা হৈছে। আৰু তাৰপিছত কাটৰ পিছত কি হ'ব? নাট। তাৰপিছত আমি এটা দেখিছিলোঁ বাৰ, তাৰ ৰাইমিং ৱৰ্ডটো কি হ'ব? কাৰ। তাৰপিছত কি হ'ব? ফাৰ। এইখিনিয়ে আছিলে এই কবিতাটিত। আশা কৰিছোঁ তোমালোকে নিশ্চয় বুজি পাইছা। প্লিজ চেনেল ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টোত এটা লাইক কৰি দিবা।